নমস্কাৰ। মই আজি শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ অধিকাৰ আইন 2009ৰ ওপৰত ক'বলৈ ওলাইছোঁ। স্বাধীনতাৰ সময়তে ভাৰতীয় সংবিধানৰ খচৰা প্ৰস্তুত কৰাৰ সময়তে বৰ্তমানৰ আইনখনৰ ইতিহাস পোৱা যায়। যদিও 2002 চনৰ 86তম সংশোধনীত 21অ অনুচ্ছেদত শিক্ষাক মৌলিক অধিকাৰ হিচাপে অন্তৰ্ভুক্ত কৰি আইনখনক বিশিষ্ট মাত্ৰা প্ৰদান কৰা হয়। এই সংশোধনত পৃথককৈ শিক্ষাৰ আইনৰ আৰ্হি প্ৰস্তুত কৰা আৰু তাৰ কাৰ্যকৰীকৰণৰ বাবে আইন এখনৰ প্ৰয়োজনীয়তা বিশেষভাৱে দেখুৱাইছে। 2009 চনৰ 26 আগষ্টত শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ আইন প্ৰণয়ন কৰা হয়। জম্মু আৰু কাশ্মীৰৰ বাহিৰে সমগ্ৰ ভাৰততে 2010 চনৰ 1 এপ্ৰিলৰ পৰা আইনখন বলবৎ কৰা হয়। শিক্ষাৰ অধিকাৰ আইনে স্থানীয় বিদ্যালয়ত প্ৰাথমিক শিক্ষা সম্পূৰ্ণ কৰিব পৰাকৈ শিশুক বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা গ্ৰহণৰ অধিকাৰ প্ৰদান কৰে। ইয়ে নিশ্চিত কৰে যে বাধ্যতামূলক শিক্ষা বুলিলে চৰকাৰৰ 6ৰ পৰা 14 বছৰ বয়সলৈকে বিনামূলীয়া শিক্ষাৰ ব্যৱস্থা কৰা আৰু নামভৰ্তি উপস্থিতিৰ খতিয়ান লগতে শিক্ষা সম্পূৰ্ণ হোৱাৰ দায়িত্ব বুজাইছে। বিনামূলীয়া শিক্ষাই সকলো শিশুৱে কোনো ধৰণৰ মাচুল পৰিশোধ নকৰাকৈ বিনা অসুবিধাত প্ৰাথমিক শিক্ষা সম্পূৰ্ণ কৰিব পৰাটো বুজাইছে। বাধ্যতামূলক শিক্ষাই চৰকাৰ আৰু স্থানীয় কৰ্তৃপক্ষক 6ৰ পৰা 14 বছৰ বয়সৰ শিশুৰ বাবে প্ৰাথমিক শিক্ষা সম্পূৰ্ণ কৰিব পৰাকৈ নামভৰ্তি আৰু নিয়মীয়া উপস্থিতিক দায়িত্ব প্ৰদান কৰিছে। এই আইনে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ ক্ষেত্ৰত চৰকাৰ, স্থানীয় কৰ্তৃপক্ষ, অভিভাৱকৰ কৰ্তব্য আৰু দায়িত্বৰ বিষয়ে বিশেষভাৱে উল্লেখ কৰিছে। লগতে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ অংশীদাৰিত্ব, বিত্তীয় আৰু অন্যান্য দায়িত্বৰ ওপৰতো আলোকপাত কৰিছে। কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহক আৰ্থিক সাহাৰ্য প্ৰদান কৰে, যাৰ দ্বাৰা ৰাজ্যসমূহে সাৰ্বজনীন শিক্ষাৰ বাবে সকলো বিদ্যালয়ত সঠিক মানদণ্ডৰ শিক্ষা দিয়াৰ ব্যৱস্থা কৰিব পাৰে। ছাত্ৰ শিক্ষকৰ অনুপাত, আন্তঃগাঁথনি, বিদ্যালয়ত কৰ্মৰত দিন, শিক্ষকৰ কৰ্মৰত সময়ৰ ওপৰত গুৰুত্ব দিয়া হৈছে। শিক্ষকৰ নিযুক্তিত গ্ৰাম্য চহৰৰ ভাৰসাম্য ৰক্ষাৰ বাবে ইয়াত ছাত্ৰ শিক্ষকৰ অনুপাত ৰাজ্য, জিলা বা ব্লকৰ সলনি প্ৰতিখন বিদ্যালয়ত প্ৰযোজ্য কৰা হৈছে। এই আইনৰ যোগেদি দেশৰ 6ৰ পৰা 14 বছৰ বয়সৰ প্ৰতিগৰাকী শিশু চুবুৰীয়া বিদ্যালয়ৰ যোগেদি বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা পাব লাগিব। প্ৰাথমিক শিক্ষা বুলি কওঁতে প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে বুজাইছে। বয়সৰ প্ৰমাণ পত্ৰ নথকাৰ অজুহাতত কোনো শিশুৱে বিদ্যালয়ত নামভৰ্তিৰ পৰা বঞ্চিত হ'ব নোৱাৰিব। জাতি, ধৰ্ম, বৰ্ণ, ভাষিক ভেদাভেদৰ পৰা অথবা অৰ্থনৈতিক আৰু সামাজিক যোগ্যতাৰ ভিত্তিত কোনো কাৰণতে যেন কোনো শিশুৱে বিদ্যালয় যোৱাৰ পৰা বিৰত থাকিব নোৱাৰে। বিশেষভাৱে সক্ষম শিশুসকলকো বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষাৰ আওতালৈ অনা হৈছে। যিকোনো ধৰণৰ মাচুল খৰচ দিয়াৰ বাবে কোনো শিশু দায়বদ্ধ নহয় বা ইয়াৰ বাবে কোনো শিশুকে প্ৰাথমিক শিক্ষা সম্পূৰ্ণ কৰাৰ পৰা বঞ্চিত কৰিব নোৱাৰিব। বিদ্যালয়ত নামভৰ্তি নোহোৱাকৈ ৰৈ যোৱা বা প্ৰাথমিক শিক্ষা সম্পূৰ্ণ নকৰাকৈ থকা শিশুক বয়স অনুপাতে নিৰ্দিষ্ট শ্ৰেণীত নামভৰ্তি কৰিব লাগিব। শিশুটিৰ ৰৈ যোৱা শিকণঘাটিসমূহ পূৰণ কৰিবৰ বাবে বিশেষ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব লাগিব। চুবুৰীয়া বিদ্যালয়খনত নিজৰ শিশুটিক নামভৰ্তি কৰোৱাটো প্ৰতিগৰাকী পিতৃ মাতৃ বা অভিভাৱকৰ দায়িত্ব। কোনো বিদ্যালয়ে শিশুৰ নামভৰ্তি কৰোঁতে পিতৃ মাতৃ বা অভিভাৱকৰ পৰা মাচুল ল'ব নোৱাৰিব বা বাছনি পৰীক্ষা পাতিব নোৱাৰিব। যদি কোনো বিদ্যালয়ে মাচুল লয় তেন্তে সেই মাচুলৰ 10 গুণ পৰ্যন্ত জৰিমনা বিহা হ'ব। যদি কোনো বিদ্যালয়ে নামভৰ্তিৰ বাবে বাছনি পৰীক্ষা অনুষ্ঠিত কৰি ইয়াক উলংঘা কৰে প্ৰথমবাৰৰ বাবে 25,000 টকা পৰ্যন্ত জৰিমনা বিহা হ'ব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত 50,000 টকা পৰ্যন্ত জৰিমনা বিহা হ'ব। কোনো শিশুকে নিৰ্দিষ্ট শিক্ষাবৰ্ষত কোনো শ্ৰেণীতে অনুত্তীৰ্ণ কৰি ৰখাই থ'ব নোৱাৰিব বা প্ৰাথমিক শিক্ষা সম্পূৰ্ণ নোহোৱা পৰ্যন্ত বিদ্যালয়ৰ পৰা বহিষ্কাৰ কৰিব নোৱাৰিব। উত্তীৰ্ণ হোৱাৰ পাছত ছাত্ৰ ছাত্ৰীক বিদ্যালয়ে প্ৰমাণ পত্ৰ দিয়াৰ ব্যৱস্থা কৰিব লাগিব। কোনো শিশুকে শাৰীৰিক বা মানসিক নিৰ্যাতন কৰিব নোৱাৰিব।
শাৰীৰিক শাস্তি বা মানসিক নিৰ্যাতন দিয়া লোকজনৰ বিৰুদ্ধে সেৱা বিধি অনুযায়ী অনুশাসনমূলক ব্যৱস্থা প্ৰযোজ্য হ'ব। প্ৰতিখন বিদ্যালয়ত বিদ্যালয় পৰিচালনা সমিতি থাকিব লাগিব আৰু সমিতিখনত স্থানীয় কৰ্তৃপক্ষৰ নিৰ্বাচিত প্ৰতিনিধি থাকিব লাগিব। সমিতিখনত মুঠ সদস্যৰ ন্যূনতম 3/4 পিতৃ মাতৃ বা অভিভাৱক থাকিব লাগিব। মুঠ সদস্যৰ 50% মহিলা হ'ব লাগিব। বিদ্যালয় পৰিচালনা সমিতিয়ে বিদ্যালয় উন্নয়ন পৰিকল্পনা প্ৰস্তুত তথা ৰূপায়ণ কৰাৰ উপৰিও বিদ্যালয়ৰ সামগ্ৰিক পৰিচালনা পৰ্যবেক্ষণ কৰিব। চৰকাৰ বা স্থানীয় কৰ্তৃপক্ষই বিদ্যালয়ত নিৰ্ধাৰিত ছাত্ৰ ছাত্ৰীৰ অনুপাত নিশ্চিত কৰিব লাগিব। উপযুক্ত প্ৰশিক্ষণপ্ৰাপ্ত অৰ্থাৎ অত্যাৱশ্যকীয় প্ৰৱেশ আৰু শিক্ষাগত অৰ্হতাসম্পন্ন শিক্ষকক নিযুক্তি দিয়া হ'ব। সময়ে সময়ে শিক্ষকসকলক প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব লাগিব। প্ৰতি সপ্তাহত এগৰাকী শিক্ষকে অন্ততঃ 45 ঘণ্টা পৰ্যন্ত পাঠদান কৰিব লাগিব। লগতে শিক্ষকসকলে পাঠদান পৰিকল্পনা প্ৰস্তুত, পঢ়ন আৰু শিকন সামগ্ৰী প্ৰস্তুত, মূল্যাংকন, বিদ্যালয় উন্নয়ন পৰিকল্পনা প্ৰস্তুত আৰু সময়ে সময়ে অভিভাৱকসকলৰ লগত আলোচনা আদি কৰিব লাগিব। শিক্ষকে শিশুৰ শাৰীৰিক মানসিক উন্নতিত গুৰুত্ব দিব লাগিব। শিশুক বন্ধুত্বসুলভভাৱে পাঠদানৰ ব্যৱস্থা কৰিব লাগিব যাতে শিশুৱে নিজৰ মত প্ৰকাশ কৰি পাঠ গ্ৰহণ কৰিব পাৰে। কোনো শিক্ষককে 10 বছৰীয়া লোকপিয়ল দুৰ্যোগ সাহায্যৰ কাম কাজ বা নিৰ্বাচন সম্পৰ্কীয় দায়িত্বৰ বাহিৰে কোনো অনাশৈক্ষিক কামত নিয়োগ কৰিব নোৱাৰিব। প্ৰত্যেক শিক্ষকৰ বাবে অতি কমেও 1টাকৈ শ্ৰেণীকক্ষ থাকিব লাগিব আৰু 1টাকৈ কাৰ্যালয় তথা প্ৰধান শিক্ষকৰ 1 কোঠা থাকিব লাগিব। ল'ৰা ছোৱালীৰ বাবে পৃথক পৃথক শৌচাগাৰৰ ব্যৱস্থা থাকিব লাগিব। সকলো শিশুৰ বাবে নিৰাপদ আৰু পৰ্যাপ্ত খোৱাপানীৰ ব্যৱস্থা থাকিব লাগিব। মধ্যাহ্ন ভোজনৰ বাবে বিদ্যালয়ত ৰান্ধনীশাল থাকিব লাগিব। খেলপথাৰ আৰু বিদ্যালয় চৌহদত বেৰ বা জেওৰা থাকিব লাগিব। প্ৰতিখন বিদ্যালয়ত 1টাকৈ পুথিভঁৰাল থাকিব লাগিব। আইনখন ৰূপায়ণ হোৱাৰ পাছৰে পৰা চৰকাৰ বা স্থানীয় কৰ্তৃপক্ষৰ আওতাৰ বাহিৰত কোনো বিদ্যালয় সেই কৰ্তৃপক্ষৰ প্ৰমাণপত্ৰ বা স্বীকৃতি নোপোৱাকৈ থাকিব নোৱাৰিব। চৰকাৰ আৰু স্থানীয় কৰ্তৃপক্ষই চুবুৰীয়া এলেকাত যদি বিদ্যালয় নাই তেনেহ'লে বিদ্যালয় স্থাপনৰ ব্যৱস্থা কৰিব লাগিব। ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক শিশুৰ অধিকাৰ নিৰাপত্তা আয়োগ আছে যিয়ে শিশুৰ অধিকাৰ শিক্ষাৰ অধিকাৰক পৰ্যালোচনা কৰে। শিশুৰ অধিকাৰ সংক্ৰান্তত যদি কিবা অভিযোগ বা আপত্তি থাকে তেনেহ'লে স্থানীয় কৰ্তৃপক্ষক লিখিতভাৱে জনাব লাগিব আৰু স্থানীয় কৰ্তৃপক্ষ উক্ত বিষয়টো 3 মাহৰ ভিতৰত নিষ্পত্তি কৰিব লাগিব। স্থানীয় কৰ্তৃপক্ষৰ উক্ত সিদ্ধান্তত সন্তুষ্ট নহ'লে ৰাজ্যিক শিশু অধিকাৰ নিৰাপত্তা আয়োগত আপীল কৰিব পাৰিব। ৰাষ্ট্ৰীয় ক্ষেত্ৰত মন্ত্ৰণা আয়োগ আছে আৰু প্ৰতি ৰাজ্যতে ৰাজ্যিক মন্ত্ৰণা আয়োগ গঠন কৰিব লাগিব। আয়োগৰ কাম হ'ল এই আইনৰ কাৰ্যকৰীকৰণৰ অৰ্থাৎ ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক উপদেশ দিয়া। কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰ বা স্থানীয় কৰ্তৃপক্ষক এই আইনৰ কাৰ্যকৰীকৰণৰ বাবে বিভিন্ন নিৰ্দেশনা দিব পাৰে। ৰাজ্য চৰকাৰেও স্থানীয় কৰ্তৃপক্ষ বা বিদ্যালয় পৰিচালনা সমিতিক বিভিন্ন নিৰ্দেশনা দিব পাৰে আৰু স্থানীয় কৰ্তৃপক্ষও বিদ্যালয় পৰিচালনা সমিতিক বিভিন্ন নিৰ্দেশনা দিব পাৰে। এই আইনৰ কিছু ব্যৱস্থা বিদ্যালয়ে যদি অমান্য কৰে তেনেহ'লে তাৰ বিৰুদ্ধে গোচৰ কৰিব হ'লে চৰকাৰৰ পৰা আগতীয়াকৈ অনুমোদন অৰ্থাৎ চেংচন ল'ব লাগিব। চৰকাৰে শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন সময়ত বিভিন্ন নীতি প্ৰস্তুত কৰিব পাৰে। সংবিধানত উল্লেখ থকা মূল্যবোধৰ সৈতে সংগতি ৰাখি পাঠ্যক্ৰম বিকাশৰ ব্যৱস্থা আইনে কৰিছে। এই আইনৰ ওপৰত ক'বলগীয়া ইমানেই। ইয়াকে কৈ মোৰ আজিৰ বক্তব্য সামৰণি মাৰিলোঁ। নমস্কাৰ।